হেল্ল' ফ্ৰেণ্ড স্বাগত কৰিছোঁ মোৰ চেনেল অনলাইন ষ্টাডি আছামলৈ আজি আমি ডেইলি কাৰেণ্ট এফেয়াৰ্চৰ ছিৰিজৰ সোতৰ ডিচেম্বৰ দুহেজাৰ একৈছৰ কাৰেণ্ট এফেয়াৰ্চখিনি লৈ আনিছোঁ আৰু এইবোৰ অসম পুলিচ এছ আই আৰু বিভিন্ন অসমৰ গভমেণ্ট একজামবোৰৰ বাবে খুবেই বেছি ইম্পৰ্টেণ্ট হ'ব প্ৰথম ইনফৰ্মেশ্যনটো আছে সেইটো হ'ল ফাদাৰ অফ আছামিজ পইট্ৰি বুলি কাক জনা যায় আৰু উত্তৰটো হ'ব হেমবৰুৱাক আধুনিক অসমীয়া কবিতাৰজনক বুলি হেমবৰুৱাক জনা যায় আৰু বস্তুটো নিউজত কিয় আছে তেওঁ নিউজত কিয় আছে বুলি কওঁতে তেওঁৰ যোনটো কবিতা আছিলে এটা মমতার সিটি নামৰ কবিতাটো ইয়াক পূর্ণ এটা চলচ্চিত্র এখন চলচ্চিত্ৰক ইয়াৰ ওপৰত ভিত্তি কৰি মমতার চিঠিৰ ওপৰত ভিত্তি কৰি এখন চলচ্চিত্ৰ নিৰ্মাণ কৰা হৈছে আৰু পৰিচালকজন হল নিৰ্মল দাস মনত ৰাখিব পৰিচালকৰ কথা নিৰ্মল দাস মমতার যি তাৰ ওপৰত বেছ কৰি মুভি নিৰ্মাণ কৰা হৈছে বা চলচ্চিত্ৰ নিৰ্মাণ কৰা হৈছে তাৰ পৰিচালকজন হল নিৰ্মল দাস নেক্সট হৈছে শর্ট ফিল্ম ডোনেশন বক্স কার দ্বারা নির্মাণ করা হয়েছে আর ডোনে বক্সটা শফিকুর রেহমান শফিকুর রেহমানের দ্বারা নির্মাণ করা হয়েছে আর শর্ট ফিল্মবর ওপর গুরুত্ব দেওয়া হয় যেহেতু পরীক্ষাব লেটেস্ট পেটার্নের মতে গতি ডান বক্সটা মনত রাখব নির্মাতা শফিকুর রেহমান আনহাতে লিগেল এইজ অফ মেৰিজ ফৰ ফিমেল একৈছ বছৰলৈ বৃদ্ধি কৰি দিয়া হৈছে ওঠৰ বছৰৰ পৰা বিবাহৰ আইনী বয়স মহিলাৰ বাবে আৰু ইয়াক কোনটো এমেণ্ডমেণ্টৰ দ্বাৰা কোনটো এক্ট অফ এমেণ্ডমেণ্টৰ দ্বাৰা কৰা হৈছে বুলি সুধিলে প্ৰহিবিশ্যন অফ চাইল্ড মেৰিজ এক্ট টু থাউজেণ্ড ছিক্স বাল্য বিবাহ বিবাহ নিষিদ্ধকৰণ আইন দুহেজাৰ ছয়খনৰ ছয় চনৰ সংশোধন কৰি ইয়াক ওঠৰ বছৰৰ পৰা লিগেল এইজ ফৰ ফিমেল ফৰ মেৰিজ একুশ বছর ট্রান্সফার করে দিয়া হব আর যেতিয়া আমি ইয়ার বিষয়ে আরও বেশি ইনফরমেশন পাম তেতিয়া ইয়ার ইয়াক কভার কৰিম ডিটেলছত নেক্সট হয়েছে ইন্ডিয়া বাংলাদেশ ফ্রেন্ডশিপ পাইপলাইন প্রজেক্ট আর এই তিনশো ছয়চল্লিশ করোর প্রজেক্ট হয় এটা ইয়ার কামট কি হয় আর ইয়ার উত্তর হব শিলিগুড়ি শিলিগুড়ি মার্কেটিং টার্মিনালের পৰা বাংলাদেশ নুমলীগড় রিফাইনের ইন্ধন রপ্তানি করা হব ইয়ার কামট ইয়াত বেলেগ বেলে পয়সা আহিব পড়ে যেতে আই পি পির ফুল ফর্মটা আহিব পাৰে যেহেতু এই নিউজত আছে গতি উত্তৰটো হব ইন্ডিয়া বাংলাদেশ ফ্রেন্ডশিপ পাইপলাইন প্ৰজেক্ট অথবা ভাৰত বাংলাদেশ মৈত্ৰী পাইপলাইন প্রকল্প আনহাতে পাৰে কিমান হয় তেতিয়া উত্তৰটো হব থ্রি ফর্টি আৰু ইয়াৰ কামটো আহিব পাৰে যে নুমলীগড় রিফাইনের পৰা ইন্ধন রপ্তানি করা হব বাংলাদেশলৈ গতিকে যিহেতু এইটো অসমৰ ৰিলেটেড নিউজ হয় গতিকে এইটো খুবেই বেছি ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ ফালৰ পৰা এছ আইৰ নেক্সটটো হৈছে হু ইজ অলছ' ন'ন এজ মেট্ৰ'মেন কাক মেট্ৰ'মেন বুলিও জনা যায় আৰু ইয়াৰ উত্তৰটো হ'ব ই শ্ৰীদাৰানক ই শ্ৰীদাৰানক মেট্ৰ'মেন বুলিও জনা যায় নেক্সটটো হৈছে পঞ্চা পঞ্চাশতম বিজয় দিৱস যাক স্বৰ্ণিম বিজয় দিৱসো বুলি কোৱা হয় সেইটো কিমান তাৰিখে উদযাপন কৰা হৈছে আৰু এই উত্তৰটো হ'ব ষোল্ল ডিচেম্বৰ দুহেজাৰ একৈছ চনত পঞ্চাছতম বিজয় দিৱস পালন কৰা হৈছে আৰু আৰু এটা বিজয় দিৱস আছে কাৰ্গিল বিজয় দিৱস বুলি কমেণ্টত জনাব কিমান কিমান তাৰিখে প্ৰত্যেক বছৰে কাৰ্গিল বিজয় দিৱসটো উদযাপন কৰা হয় বুলি আৰু তাৰ উপৰিও ভিক্ট্ৰি ডে বাংলাদেশৰ যি বাংলাদেশৰ ভিক্ট্ৰি ডে হৈছে ষোল্ল ডিচেম্বৰ তাৰিখে তাত চীফ গেষ্টটো কোন আছিলে তেতিয়া উত্তৰটো হ'ব ৰামনাথ কোবিন্দ আছিলে আৰু বাংলাদেশৰ প্ৰেছিডেণ্ট হ'ল এম আব্দুল আব্দুল হমিদ বাংলাদেশৰ ৰাষ্ট্ৰপতিজনৰ নাম হ'ল এম আব্দুল হমিদ আনহাতে পি এম হ'ল শ্বেখ হাছিনা নিশ্চয় জানে আপোনালোকে গতিকে আজিৰ কাৰেণ্ট এফেয়াৰ্চো কিমানে আছিলে নিশ্চয় আপোনালোকে ভাল পাইছে ভিডিঅ'টো আৰু যদি আপোনালোকক পি ডি এফটো লাগে তেতিয়া টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব য' যাৰ লিংকটো ডেছক্ৰিপশ্যনত আছে থেংক ইউ